বৈ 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 লোককেইটাই গান চান বাজি আছে, ভেলাঘৰ বনাই খানা বনাবলৈ ৰেডি, কিন্তু আমাৰ ইয়াত এতিয়ালৈকে খবৰেই নাই। দায়িত্ব দিছিলে মোক, এই তাতে বাঁহ কেইডালমান প্লেট আছে দেখিছে নহয়, এই তাতে বনাব লাগিব খানাটো, আজি ভেলাঘৰ বনাব লাগিব। তো কথাটো এনেকুৱা, ৱেলকাম টু মাই ইউটিউব চেনেল এছ ডি বি ব্লগছ, আৰু মাঘৰ বিহু সকলোলৈকে আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। মই বাৰীৰ পিছফালৰ পৰা দীপান্ত বৰা, আৰু গৈ আছোঁ ভেলাঘৰ বনাবলৈ অকলে, আৰু ভাইটি আছে মোৰ লগত, ওইটো অ'কেনে, ৰেডি নে? অ'কে, তো বলক ভেলাঘৰটো বনালোঁ, তাৰপিছত দেখা যায় কি কি হয় কি কি নহয়, আৰু আজি ব্লগটো অসমীয়াত বনাম, মজা লাগিব, তো চাই দিব কথাটো এনেকুৱা, বাকী সব ঠিকে আছে। মানে কামবোৰ লাহে লাহে ষ্টাৰ্ট হৈছেগৈ আৰু, ধৰা এইফালে কাটি আছে চব্জি, মানে আৰু আছে, এতিয়া বৰ্তমান এইটোৱে কাটকচোন বাৰু, আৰু এইটো হ'ল ঘৰ, ভেলাঘৰ, ইমান এটা খাচ লগা নাই, হ'লেও চলিব আৰু, মানে মোটামুটি আৰু, অকলেহে লাগি আছোঁ দেখিছে নহয় আপোনালোকে। তো বৰ্তমানলৈকে কামটো হৈ গ'ল মোটামুটি, মানে মোৰ কাম, আৰু এইটো বেৰি পেলাই আছে এই চাউৰাইনটো, ৰাউণ্ডটো বেৰি পেলানি। এতিয়া বৰ্তমান মই গা ধুওঁগৈ, গা ধুই মেলি চাফ চিকুণ হৈ আহিমগৈ ইয়ালৈ, আৰু মোৰ বিশেষ ইয়াত কাম নাই, মানে পিছত মেজিটো সাজি দিম, আৰু বৰ্তমানলৈকে হৈ গ'ল। মানে এতিয়া ব্ৰইলাৰ এটা আনিছোঁ 4 কেজি ওজনৰ, হাঁহ 2টা, মানুহ হ'ব চাগে 10-12টা, খুব সম্ভৱ 15-16টামান হ'ব মানুহ, আৰু মোৰ নগা বন্ধু কেইজনমান অহাৰ কথা আছে, আৰু সেইটোৱে কথা, আৰু বেলেগ নাই আৰু। তো চাউল আহি গ'ল, এয়া চাউল 22 মুঠি এনে কৈছোঁ। এইফালে আহি গ'ল শাক পাচলি কাটি আছে, মাছ মাংস পিছত আহিব। এইফালে জুই আহি গ'ল, মা একদম পূৰা আৰু এটা চৌকা খানি আছে, এইফালে ৰাইজসকল বহি বহি পূৰা দি আছে, এইফালে চন্দন আহি গ'ল, বাকী চব হৈ গ'ল। এতিয়া আছে মাত্ৰ এটা বিশেষ বস্তু, যিটো নহ'লে আমাৰ কামেই নাই, বছৰেকৰ বিহুটো আহিছে, যদি গান যদি নুশুনো, গতিকে এতিয়া গান বজাবলৈ আমি ইয়াত ৱাৰ কানেকশ্যন কৰিব লাগিব, কাৰেণ্টৰ কানেকশ্যন কৰিব লাগিব, কাৰেণ্টৰ কানেকশ্যন কৰি ডিজে এটা আনিম, ডিজে মানে বহুত ডাঙৰ ডিজে, মানে 7 টা ডাঙৰ ডিজে, আপোনালোকে দেখিলে পকৰা হ'ব। তো ফাইনেলি আহি গ'ল কাৰেণ্টৰ কানেকশ্যন, আৰু এইখন বোৰ্ড, আৰু আহি গ'ল আমাৰ ডিজে, ডিজে ডিজে এটা বুম গুলি মাফিক ডিজে আপোনাক দুখন, এইটো ডিজে নহয় নি বাৰু, এইটো হৈ গ'ল আপোনাৰ হোম থিয়েটাৰ। এইটো বাহিৰত হোম থিয়েটাৰৰ মাতটো অলপ ভালকৈ নাহে, কিন্তু হ'ব, উপায় নাইকাত এইটোৱে চলিব, আজি ডিজেটো নাহিলে কিন্তু হোম থিয়েটাৰটো আহিলে, কাৰেণ্টৰ কানেকশ্যন। এতিয়া বাজিব এতিয়া মিউজিক মিউজিক মিউজিক, জুকি জুকি জুকি, তো 4:45 হৈ গ'ল, এতিয়ালৈকে ভাতটো হৈছে আৰু বাকীবোৰ হ'ব, মানে খাবলৈ মানে ৰাতিকৈ হৈ যাবগৈ। এইফালে পূৰা কটা বচা লাগি আছে এইফালে মাংস, আৰু নোখোৱাবৰ কাৰণে পনীৰ টেমা এটা আনিছোঁ অকণমানি, সেইটোৱে খাব। আৰু এইবোৰ কি আছেনো চাওঁচোন, ইয়াত আছে চাটনি, এইফালে কিবা কিবি, মুঠতে ফুল্লি ৰেডি। এইফালে গান বজাবলৈ চেষ্টা চলাই আছে, বাট এতিয়ালৈকে হোৱা নাই, ব্লুটুথ কানেকশ্যন হ'লনে নাই হোৱা, ৰুমিং লাগিছে, ৰুমিং লাগিছে, ৰুমিং লাগিছে, আমাৰ মেপনি ৰুমিং লাগি আছে পূৰা, মানে পূৰা ফুল্লি ৰুমিং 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 ৰুমিঙৰ কাৰণে গান বজাব পৰা নাই, ব্লুটুথ কানেকশ্যন কৰিব পৰা নাই, কি মানে সাংঘাতিক এটা বিপদত সন্মুখীন হৈছোঁ আমি, আমি এনেকুৱা এটা ডাঙৰ বিপদ, মানে ব্লুটুথ কানেকশ্যন হৈ গ'ল কিন্তু ৰুমিঙৰ কাৰণে গান বজাব পৰা নাই, কথাটো সেইটো, বাকী সব ঠিকেই আছে বৰ্তমানলৈকে। আৰু মোৰ হিচাপমতে এতিয়াৰ পৰা আৰু 2 ঘণ্টাৰ পিছতে আমি খাবলৈ পাম চাকে, তো কথাটো এনেকুৱা টাইপ অলপ, মানে গানটো বজোৱা নাই কপিৰাইটৰ কাৰণে, কপিৰাইট লাগি যাব সেইটো কাৰণে গানটো বজোৱা নাই, আৰু মোৰ কথাটো আপোনালোকে নুশুনিব। তো বাকী সব ঠিকে আছে, আমাৰ ভাইটি, এইটো এটা ভাইটি আৰু সেইটো এটা আছে, সেইফালে ভণ্টি, আৰু আছে ধেৰ, বহুত মানুহ আছে, মানে আহিব ইয়ালৈ, আৰু সেইফালে চলি আছে মাছ মাংস বনোৱা, মাছ নাই বিশেষকৈ, এইফালে এইটো ইয়াত বনাই আছোঁ মই, ৰ'ব দেই, ইয়াত বনাই আছোঁ মই ব্ৰইলাৰ, আৰু তাত আছে হাঁহ, 2টা হাঁহ সোমাই আছে তাত, আৰু এইফালে ৰোষ্ট কৰিবলৈ বনাই আছে ষ্টিক মেৰিবেমো। এতিয়া গানটো লগাই লওঁ, লগাই পেলাইনি অকণমান আৰু ডেন্স চেঞ্চ কৰি আৰু পোৱা পৰলৈকে মানে যি হয় কি হয় চাই লওঁ, তাৰপিছত বাকী সব দেখা যাব কি হয় পিছত, নহয় জানো। এইফালে ফোন কৰিছে, ফোনত ব্যস্ত এইফালে, আৰু ৰাইজসকল ঘৰত আছে, আহিব যেতিয়া খোৱা টাইমত আহিব, কামৰ টাইমত নাহে, সেইটো চবেই জানে।
क्या बात है, क्या बात भाई। क्या बात, क्या बात, क्या बात। पूरा फुल मस्ती, फुल फुल मस्ती मैं खुआ ना भात भात तो खाम लाला बर्तमान अलग अलग नाचिल तार पास भात सात खाए कि सब्जी बारी आसे मैं मांग पूरा दी आसे चंदन भाई मेरी बेमो प्रथम सौखिक दिया है तरह आम डांगरखिक दी मैं मोर निचिना डांगरखिक हलो डांगर दो बहि ये बस सभी बनाय आसे तो बर्तमान चारिता बजे बोले दुई मिनिट आस सब हो गल मैं ये दूटा शुई आसे ये अक पाँचल और मैं दूजन आसो बी सब मानने घरे घरे गुस गल घरे घरे गई बिंदा शुई आसे राति पुवाले और अक देर पास मेजी ज्वल लगे मेजी तो अपने देखिले मैं हाँबा खतरा मेजी से भयानक मेजी अपने कतो देखा ना मैंने तो इतना बजि गल छा बजे बोले दस मिनट आस शुई आज ये मेन मेजी ज्वल और मैं ज्वलम और ये मामी भन्टी और आम मा माये सेंडेल थे ये मोजा पिंधि गुस कब नारे और बी सब ठीक आस मेजी तो मेजी तो अपना देखाई एनेनिया सुंदर मेजी अपनी कौत देख निकी आई होप इन धुनिया ये खेव मुठी भरा दी ज्वल नज्वल पा तो गेरांटी ना राति बनाल मैं अक बनाल तो फाइनल टाइम आ गल आपन जीवन में इन डांगर मेजी अपनी कौबा देखी से नेदेख पे अपने चाह पे इन डांगर एट मेजी आज आम ज्वलम ज्वलब चेस्ा करम प्रत्यक्ष बोलक आरम्भ करूँ second I know you feel the beat do you feel the rhythm all the way can you see the vision everything in this world will be आशा करूँ ब्लग तो अपने भल पाले जो भल पाले ब्लग लाइक कर दी भिडियो और धुनिया एक्टा कमेन्ट दी अपने और जो इतना मोर चेनेल सबसक्राइब करना प्लीज सबसक्राइब कर दी और बाकी सब ठीक है बाय बाय टेक केयर।